নমস্কাৰ, আপোনালোক সকলোকে মোৰ ইউটিউব চেনেল ডিপি ইনফো গাইডৰ এই বিশেষ ভিডিঅ'টোলৈ স্বাগতম জনাইছোঁ। ছাৰ বাইদেউসকল, এই ভিডিঅ'টোত অসমৰ প্ৰতিখন বিদ্যালয়ৰ প্ৰতিগৰাকী শিক্ষকৰ বাবে এটা অত্যন্ত ভাল খবৰ শ্বেয়াৰ কৰিব খুজিছোঁ। সৰহসংখ্যক শিক্ষকে ইয়াৰ পৰা উপকৃত হ'ব পাৰিব। এই গুৰুত্বপূৰ্ণ ইনফৰ্মেশ্যনখিনি আপোনালোকৰ লগত শ্বেয়াৰ কৰিব খুজিছোঁ। আশা কৰিছোঁ আপোনালোকে ভিডিঅ'টো শেষলৈকে চাব আৰু ভিডিঅ'টোৰ ইনফৰ্মেশ্যনখিনি সকলো শিক্ষক বন্ধু বান্ধৱীৰ লগত শ্বেয়াৰ কৰিব, যাতে সকলোৱে এই বিষয়ে জ্ঞাত হ'ব পাৰে। ছাৰ বাইদেউসকল, এইখন হৈছে ডিপাৰ্টমেণ্ট অফ স্কুল এডুকেশ্যনৰ তৰফৰ পৰা জাৰি কৰা এখন অত্যন্ত গুৰুত্বপূৰ্ণ পাব্লিক ন'টিছ। ইয়াত কি লিখা হৈছে চাওকচোন। এপ্লিকেশ্যনস ফৰ জেনেৰেল ট্ৰেন্সফাৰ, ছিংগল ট্ৰেন্সফাৰ, ইণ্ট্ৰা এণ্ড ইণ্টাৰ ডিষ্ট্ৰিক্টছ ৰিচিভড টিল 30 November 2022 শ্বেল বি ট্ৰিটেড এজ ফেজ ওৱান ট্ৰান্সফাৰ এপ্লিকেশ্যনস। দিজ এপ্লিকেশ্যনস শ্বেল বি ফাৰ্ডাৰ প্ৰচেছড ফৰ ডিছপ'জেল and applications received from 1st December 2022 to 31st December 2022 shall be treated as phase 2 transfer applications. Phase 2 applications shall be processed till 31st March 2023. আৰু এই পাব্লিক ন'টিছখন জাৰি কৰা হৈছে 25/11/2022 তাৰিখে। ছাৰ বাইদেউসকল, আপোনালোকে নিশ্চয় বুজিব পাৰিছে যে 30 November 2022 তাৰিখলৈকে যিসকল শিক্ষক শিক্ষয়িত্ৰীয়ে ছিংগল ট্ৰেন্সফাৰৰ বাবে এপ্লাই কৰিছিলে তেওঁলোকৰ এপ্লিকেশ্যনসমূহ ফাৰ্ষ্ট ফেজত ধৰা হ'ব বুলি কোৱা হৈছে। আৰু এই ফাৰ্ষ্ট ফেজৰ এপ্লিকেশ্যনখিনি ডিছপ'জ কৰা হ'ব খুব সোনকালে, প্ৰথমতে ডিছপ'জ কৰা হ'ব। আৰু তাৰ পাছত 1 December 2022 to 31 December 2022 যিসকল শিক্ষক শিক্ষয়িত্ৰীয়ে ছিংগল ট্ৰেন্সফাৰৰ বাবে এপ্লাই কৰিব সেই এপ্লিকেশ্যনখিনি ছেকেণ্ড ফেজ বুলি গণ্য কৰা হ'ব বুলি কোৱা হৈছে। আৰু এইখিনি 2023 বৰ্ষৰ 31 মাৰ্চলৈকে ডিছপ'জ কৰা হ'ব বুলি ইয়াত কোৱা হৈছে। গতিকে ছাৰ বাইদেউসকল, ছিংগল ট্ৰেন্সফাৰ বা জেনেৰেল ট্ৰেন্সফাৰ বিচৰাসকলৰ বাবে এইটো এটা অত্যন্ত ভাল খবৰ বুলি ক'ব লাগিব, কিয়নো চাকৰিত যোগদান কৰাৰ পৰাই সৰহসংখ্যক শিক্ষকেই বৰ্হি জিলাত কৰ্মৰত হৈ থাকিব লগা হৈছে বহুত ত্যাগ স্বীকাৰ কৰি। গতিকে তেওঁলোকে সোনকালেই এই ছিংগল ট্ৰেন্সফাৰটো লাভ কৰক, আমাৰ সেয়ে কামনা। চাই থাকিব ইউটিউবত আমাৰ চেনেল ডিপি ইনফো গাইড। ধন্যবাদ।